ইজান ফিনে কাৰলৈ আৰু এটা নতুন ভিডিঅ'লৈকে স্বাগতম। আজি আমি এনালাইচিছ কৰিম অহাকালি মানে 15 জানুৱাৰীৰ কাৰণে মাৰ্কেটে আজি যিটো এটা ৰিভাৰ্চেল দিব লগা আছিল সেইটো ৰিভাৰ্চেল দি দিলে। যোৱাকালি ভিডিঅ'টোত আমি এটা কথা জনাইছিলোঁ যে মাৰ্কেট আজি যদি গ্যাপ ডাউন দিয়ে তেনেহ'লে এৰাউণ্ড 22,970 মানত যদি পায় তেনেহ'লে আমি অলপ লং পজিশ্যন বনাম বুলি। কিন্তু মাৰ্কেটে খুলিছে আপোনাৰ গেপ আপত খোলাৰ পিছত আমি অলপমান ৱেইট কৰিলোঁ, তাৰপিছত দেখা পালোঁ যে মাৰ্কেটখন বুলিছ হ'ব গৈ আছে। আৰু ইয়াৰ আগতে এটা কথা জনাইছিলোঁ যোৱাকালি যে বেংক নিফ্টিত শ্বৰ্ট নাথাকিব, আৰু এইটোৱে কথা জনাইছিল এই ডাঙৰ গ্ৰীণ কেণ্ডেল বনাই দিব পাৰে। সেইটোৱে হ'ল। আৰু মিড কেপতো এই একেই কথা কৈছিলোঁ যে মিড কেপত যিমান ৰেড কেণ্ডেল বনাইছে তাৰ 50% ৰিকভাৰী দি দিব পাৰে, এটা কেণ্ডেল আহিব পাৰে। চ' কমপ্লিটলি তেনেকুৱা হৈছে। কিন্তু আমাক এণ্ট্ৰিটো নিদিলে, সেইটোৱে আমি চবে ভাবি আছিলোঁ 940 মানত আহিলে আমি কিনিম বুলি, কিন্তু মাৰ্কেট চুপ্ৰিম হয় তাৰ আগতে ৰিভাৰ্চেলৰ চাইন এটা দেখাইছে। অহাকালি কি হ'ব পাৰে, অহাকালিও আমি অলপমান বুলিছৰ কাৰণে ভাবি আছোঁ। মাৰ্কেটখনে আজি যিহেতু গ্ৰীণ কেণ্ডেলে বনাইছে কিন্তু বডি বনোৱা নাই, গতিকে অহাকালি কি হ'ব পাৰে, অহাকালি আমি এডাল ডাঙৰ গ্ৰীণ কেণ্ডেল দেখিব পাৰোঁ। কাৰণ আজি ছেকেণ্ড হাফত যিটো মিড কেপত যিটো মানে ৰেলী মাৰিছে, লাষ্টত ভালেখিনি ৰেলী মাৰিছে। চ' এইটো ইয়াকে জনায় যে আমাৰ নিফটিটো এটা ৰেলী আহিব লাগে। ৰেলী মানে বিশেষকৈ ডাঙৰ ষ্টকবোৰত যেনেকৈ ৰিলায়েন্স এইবোৰ তাৰ মিড কেপত যিহেতু মমেণ্টাম চেঞ্জ হৈছে, গতিকে মিড কেপত আৰু এডাল আমি ফ'ল' আপ গ্ৰীণ কেণ্ডেল দেখা পাব পাৰোঁ, যিটো এৰাউণ্ড 12,200লৈকে লৈ যাব পাৰে। যিহেতু বহুত দিনৰ মূৰত এডাল গ্ৰীণ কেণ্ডেল দেখাইছে, গতিকে নেক্সট ডে জেনেৰেলি ফ'ল' আপ হয় এই গ্ৰীণ কেণ্ডেল। এইটো ভাবি পেলাই আমি অলপমান লং লৈ গৈছোঁ। এখন চেইন যদি এনালাইচিছ কৰোঁ তেনেহ'লে আজি বেংক নিফটিয়ে যিটো ৰিকভাৰী দিছে ন, এইটো চাব লগা। এইটো যোৱাকালি ভিডিঅ' যোনে চাইছে সেই তেওঁলোকৰ বহুত সুবিধা হৈছে আজি বেংক নিফটিৰ মুভমেণ্টটো চাবৰ কাৰণে। চ' নিফটিত 23,200 অ'কে, কিন্তু মাৰ্কেট এতিয়া চলি আছে 176ত। চ' অলপমান ট্ৰেপ হ'ব পাৰে যদি 200ৰ ওপৰত যদি খুলি দিয়ে। চ' সেইটোৱে শ্বৰ্ট কাভাৰিং কৰাই দিব। কিন্তু চবতছে ডাঙৰ কথা পুটত চাওক, পুটত কেনেকৈ ৰাইটিং হৈছে, বুলছ আৰ বেক তেনেকুৱা ক'ব পাৰি। এতিয়া কি আমি মিড কেপত চাওঁ, মিড কেপটো বহুতেই ইম্পৰ্টেণ্ট। মিড কেপত 12,000ৰ কল ৰাইটিং আছে। 12,000 উইল বি দ্য পাৰফেক্ট, মানে 12,000 লেভেলটো অলপমান ক্ৰুচিয়েল হ'ব। বাকী কিন্তু 12,000ৰ যিহেতু ওপৰতে আছে এতিয়ালৈকে, চ' আমি অলপমান মানে ব্ৰিথিং ল'ব পাৰোঁ এতিয়া। মিড কেপত আৰু এডাল কেণ্ডেল আহিব পাৰে। মিড কেপ উইল বি বুলিছ টুমৰ' এজ ৱেল। নিফটি আমি মই কিয় লাগি আছে, কালি এটা ছাৰপ্ৰাইজিং মানে দিন হ'ব লাগে বুলছৰ কাৰণে, চবফালে মানে এইটোৱে জনাই আছে। বেংক নিফটি মানে ৰিভাৰ্চেলটো দিছে। চ' 49,000 এবাৰ আহিব পাৰে বেংক নিফটি। মিড কেপতো আমাৰ এটা ভাল দিন দেখা পাই আছোঁ, আৰু নিফটিটো আছেই। চ' ওৱান মোৰ বুলিছ ডে। মোৰ এইকাৰণে ভাল লাগিল, যোৱাকালিৰ ভিডিঅ'টোতে জনাই থৈছিলোঁ যে অলপমান লং পজিশ্যন বনাবৰ কাৰণে, যদিও আজি এণ্ট্ৰি নাপালোঁ হয়, বাট কিছুমান পজিশ্যন বনাই গৈছিলোঁ অৱশ্যে মিড কেপত যোৱাকালি। সৰু পজিশ্যন আছিল কিন্তু অলপমান প্ৰফিট দিছিলোঁ। আজি অলপ হেভি কোৱাণ্টিটি লৈ গৈছোঁ মিড কেপত। কালি যদি গ্ল'বেল মাৰ্কেট চব ঠিকে থাকে, দেন মিড কেপ কালি আৰু এটা ভাল দিন দেখাব লাগে। ভিডিঅ'টো ইমানখিনিয়ে। থেংক ইউ।